spicy dish there. Brazilian churrasco. Brazilian pineapple, okay. Hi, hello everyone, welcome back to my YouTube channel. Today I have a very interesting video. Today I am in the city center, up on the Pirates of Grill. So here we go, what is it? So let's start the video. একদম বাহিৰৰ সেটআপ একদম আৰু এইখন মই ইয়াতে জনাই থৈ দিও যে এইখন বুফেট হয় এফসিলেট বারবিকিউ আৰু বারবিকিউ জেনেকুৱা এটা আমাৰ ৰেডি কৰা আছে আৰু এটা কি আছিল দাদা সালসা পটাটো Okay. So first, I do. I try going. Okay, try kora. Complimentary drinks all over. Jimanjan manu ase. Eta complimentary drinks all over. We are the dinner ready. Hoye ase. Amar. Eto khalu ami. Salsa potato. Taste bhale hoy. Basic dish there. Oh my god. Fish fries again. To a jan starter, I'm a layer. If it has a complimentary drink, I'm easy to order this. If it has algebra, I do virgin motive. Hi, sir. I'll review to come in chapter. To a chicken tandoori. Okay, just chicken tandoori. Come on, taste the juicy food is it? What? It is chicken tandoori. Masala item, bar bar gas. Yeah, is it paneer tikka? Variety boy, you were a demand. How sour of mushroom. Okay, yeah, is a murder chicken momo. Okay, it is a chutney. Okay, momo balbone. Then the start for. Brazilian pineapple. Okay. It is Brazilian pineapple. Hi, sir. Or can you like it? So, it is a Brazilian pineapple. Hi, sir. This is the pineapple. Because I'm not sure what pineapple is. So, can you buy it? One month taste to the liquor. But, go to me. I'm going to receive money.
বিলিভ করে না করে না জানো কিন্তু মই ইমান টেষ্টি দেহি ফুচকা কেতিয়াও খোৱা নাছিলো ট্ৰাষ্ট মি হ'বা পাইনেপল বুলি নহয় আৰু আপোনাৰ মধুৰিয়াম মধুৰিয়ামো এনেকৈ গ্ৰিল কৰি দিছিলে মধুৰিয়ামটো বাৰু খাই খতম হৈ গ'ল দেখাব নোৱাৰিলোঁ বাট বাট পাইনেপল বহুত টেষ্টি মেইন কোৰ্চৰ ফালে আহিছোঁ এতিয়া আছে আমাৰ পাস্তা দেখুৱাই দিয়া পাস্তা আছে এইবিলাক দৈ চাগে আই থিংক জিম কৰি আছো ন ইয়াত পিট আৰু গাজৰটো ইম্পৰ্টেণ্ট এইবিলাক নহ'লে এইটো কিবা আছে নাজানো পনীৰ চব্জিটো মিক্স হৈ পনীৰ নলয় এতিয়া এইটো কৰি যাব নলওঁ এইটো কি হ'ল বিরিয়ানি এইটো চাগে চিকেন বিরিয়ানি ওকে আমি চিকেন বিরিয়ানি লব এইটো চিকেনৰ কাৰি মেইন কোর্সৰ এইখিনিয়ে আছিলে প্ৰথম এতিয়া আমি খাম আৰু টেষ্টবিলাক কেনেকুৱা জনাম অ'কে আমি মেইন কোর্সৰ বস্তুখিনি লৈ আহিলোঁ বিৰিয়ানি তাৰপিছত ৰাইচ চিকেন কাৰী চালাড পাস্তা এইবিলাক আছে এতিয়া টেষ্ট কৰিম কেনেকুৱা টেষ্ট হয় মই জনাম বিৰিয়ানি নৰ্মেল আৰু বাকী বেলেগতো ভাল নাই সেইটো কেনেকুৱা আৰু বাকী পাঁচটা পাঁচটো টেষ্টি হয় সেইটো ক'ব গ'লে ডিনাৰ ভিতৰত এইট চিকেনটো ভাল যায় তলত চলে আছে চলেটো টেষ্টি হয় একচুৱেলি মানে যদি আপোনালোকক মই এটা টিপ দিব যাওঁ প্ৰ' টিপ আপোনালোকে ইয়াতে আহিলে পনীৰৰ গ্ৰিল যিটো আছে সেইটো নাখাব মানে খাব এপিচ খুব বেছি দুপিচ যদি বেছি খাই দিয়ে পনীৰটো কেনেকুৱা আমোৱাই যায় ত' সেইটো কাৰণে বেছি খাব নোৱাৰিব আপুনি চিকেন খাওক তাৰপিছত পাইনএপল যিবিলাক আছে আৰু দেহি ফুচকাটো বেছি নাখাব মইতো খাই দিলোঁ দেহি ফুচকাটো ত' সেইটো বেছি নাখাব আৰু বাকী মেইন কোৰ্চৰ বস্তু ইমান বেছি খাবলগীয়া নহয় বাৰু ষ্টাৰ্টাৰখিনি বেষ্ট আৰু নেক্সট ডিজাৰ্টখিনি খাব লাগিব ডিজাৰ্টত কি কি আছে চাম ডিজাৰ্টত মোৰ মতেদি বহুত আইটেম আছে মই জনাত মেইন কোৰ্চত নৰ্মেল আইটেমেই আছে ইমান বহুত বেছি আইটেম নাই বাট চলি যায় আৰু মেইন কোৰ্চটো কোনে খায় আৰু আকৌ মেইন কোৰ্চ খোৱাৰ পিছত এইখিনি আছিলে পাস্তা তাৰপিছত চাওমিন আৰু এইটো কিবা চুপ হয় টেষ্ট কৰি চাম এইটো কেনেকুৱা হয় ঐ কেনেকুৱা পালা টেষ্টি নে আৰু আৰু আহিবা নাই দেখা যাব ন খোৱা খোৱা পূৰা পেট ভৰা খাই দিয়া আৰু আৰু কিবা খাবা
Pastry, malai, strawberry, bar, I think. Pastry, yeah. You get a pastry. You do gazer, halva sage. You do a mar, gulab jamun. You will be a taste like this. You need a key here. Hot chocolate. Right, give us special. Give us special. Special, lovely, jalebi, India se moves ase acha okay so dadak amar jilapi jitu ase kit bhaji thoka ase yate tinage dadai okay ami test kori kine janam keno ba pai last ekebare gulab jamun anisu kesari milk ase sage eto aro ekdom chocolate pastry hoy aro eti ani aro seti kham aro mo eto support kibhe bendi gulab jamun to wow Chocolate pastry, you know, can wait. Pin to H2O. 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 Weekend of the price to center. Weekend of the DC price. It is common for money. Weekend of the Saturday, Sunday, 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 Sunday,